এটেনশন পঞ্চায়ত প্ৰতিনিধিসকল, এইবাৰ পঞ্চায়ত নিৰ্বাচনত ভোট বিচাৰি যাওঁতে সাৱধান হওক। নিজা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাওঁতে এশবাৰ চিন্তা কৰক। আমুক দিম তামুক দিম বুলি কথাৰ ফুলজাৰি নামাৰিব, নহ'লে বিপদ অনিবাৰ্য। আজি দেখুৱাম উন্নয়নকামী চৰকাৰৰ এখন জীয়া ছবি। গাঁওখনৰ কৰুণ বিননি শুনিবলৈ আহৰি নাই জনপ্ৰতিনিধি। হয়, এইখন নাহৰকটীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত দীঘলীয়া গাঁও পঞ্চায়তৰ অধীনৰ 2 নং নাহৰণি গাঁও। গাঁওখনিত নাই কোনো সুচল বাট পথ। খলাবমা তথা কদাৰ্যমত পথেৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি ৰোগীয়া লোক, গৰ্ভাৱতী মহিলা সকলো অহা যোৱা কৰিবলগীয়া হয়। দিম দিম বুলি বিগত 15 বছৰে গাঁওবাসীক ৰাম ঠগন দিলে দীঘলীয়া গাঁও পঞ্চায়তৰ প্ৰতিনিধিসকলে। গাঁওখনৰ ৰাইজে আজিও নাপালে পকী পথ, অনাময় আঁচনিৰ শৌচাগাৰ কিম্বা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ। সেইবাবে ক্ষোভিত গাঁওবাসীৰ কঠোৰ সিদ্ধান্ত। গাঁৱৰ ৰাইজৰ ডাইৰেক্ট কথা, ভোট বিচাৰি অহা ৰাইজ ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলক ধৰি নি উটুৱাই দিব দিহিং নতুবা দিচাং নৈত। এই সকলো কাৰণ হৈছে এই ৰাস্তাটো, আমাৰ এই যোগাযোগ ব্যৱস্থাটো। যোগাযোগ ব্যৱস্থাটো হোৱা হ'লে আমি হয়তো আজিলৈকে বহুত উন্নত হ'লোহেঁতেন, কিন্তু ইয়াৰ যি অৱস্থা, সেই অৱস্থাৰ আমাক একেবাৰে জৰাজীৰ্ণ কৰি পেলাইছে। আমাৰ এতিয়া দীঘলীয়া গাঁও পঞ্চায়ত পৰিছে, পঞ্চায়ত 15 বছৰ কাল কংগ্ৰেছে শাসন কৰিলে, কিন্তু আমাক একো এটা ব্যৱস্থা কৰি নিদিলে। আমি আমাৰ গাঁও আমাৰ আঁচনি গাঁও অধীনত আমি বহুবাৰ আবেদন নিবেদন কৰিলোঁ। গাঁও পঞ্চায়তবিলাকতো গৈ আমি বহুবাৰ আবেদন নিবেদন কৰিলোঁ। পৰৱৰ্তী সময়ৰ যি চৰকাৰ সবকা সাথ সবকা বিকাশ বুলি কয়, কিন্তু সবকা সাথ হৈ গ'ল, কিন্তু সবকা সাথ সবকা বিকাশ হ'লনে? অকল সাথে হ'ল, কিন্তু বিকাশ ঘটিল জানো? নাই ঘটা। আমি সেইকাৰণে আমি সকলো গাঁওবাসী ৰাইজ ক্ষোভিত হৈ পৰিছোঁ, আমি ভাগি পৰিছোঁ। আমি যি বিচাৰিছিলোঁ সেই আমি নাপালোঁ। সেইকাৰণে আমি অতি শীঘ্ৰে যদি 2 নং নাহৰণি শিৱবস্তিৰ ৰাস্তাটো যদি হৈ নুঠে, তেতিয়াহ'লে আমি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰাৰো আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইয়াৰ পিছতো যদি আমাৰ ৰাস্তাটো হৈ নুঠে, তেতিয়াহ'লে আমি পঞ্চায়তৰ কাৰ্যালয়তো তলা লগাৰ ব্যৱস্থা কৰিছোঁ। আৰু পঞ্চায়তৰ প্ৰতিনিধি প্ৰত্যেকবাৰে আহে, প্ৰতিশ্ৰুতি মাতো দিয়ে, প্ৰতিশ্ৰুতিৰ বাহিৰে একো কাম নহয়। কিন্তু এইবাৰ আহিলে প্ৰতিশ্ৰুতি নহ'ব, আমি এবাৰ আহিলে খেদাহে দিম। আমাৰ ওচৰতে এখন দিচাং নৈ আছে, যদি সিহঁতে গাড়ী লৈ যদি আহে, বাইক লৈ যদি কেনেবাকৈ আহে, চাৰিচকীয়া বাহনটো ইয়াত নোসোমায়, আমি যদি বাইকো লৈ আহে, তেতিয়া আমি বাইকখনৰ সৈতে আমি নৈত জাহাজ দিম বুলি আমি গাঁওবাসীয়ে প্ৰতিশ্ৰুতি দিছোঁ, উটুৱাই দিম বুলি আমি সিদ্ধান্ত লৈছোঁ। কাৰণ আমি বহুত দিনৰ পৰাই আমি বহু সমস্যাত ভুগিব লগা হৈছে। আমাৰ ছাত্ৰ ছাত্ৰীসকলে পঞ্চায়তৰ বা হেৰিসকলে আহে, তেতিয়া আমি দিচাং নৈত তেওঁলোকক উটুৱাই দিম বুলি ভাবিছোঁ। আৰু উন্নতি বুলি ক'বলৈ আমাৰ গাঁওখনত একোৱে নাই, অকল প্ৰাথমিক বিদ্যালয়খন আছে। প্ৰাথমিক বিদ্যালয়খন ৰাস্তা নাই, আমাক বাৰে বাৰে আহি প্ৰতিশ্ৰুতি দিয়ে, এইবাৰ আলিটো হ'বই, ধৰি দিছোঁ আপোনালোকক বুলি কয়, কিন্তু পাছত ভোট লৈ পাছত আমাৰ আলিটো হৈ নুঠে। বাৰে বাৰে বিধায়কৰ ঘৰ গ'লেও দৰখাস্ত দিলেও আমাৰ একে অৱস্থা হয়। আৰু আমাৰ ইয়াৰ ল'ৰা ছোৱালীবোৰ উচ্চ শিক্ষা ল'ব নোৱাৰাৰ বাবে এতিয়া স্কুল এৰি চেন্নাই, বেংগালোৰ এইবোৰত গুচি গৈছে, সেনেকুৱা হৈছে। সেইকাৰণে আৰু যদি আমাৰ হেৰিটো মানি নলয়, তেতিয়াহ'লে আমি ঘাইপথ অৱৰোধ কৰিম বুলি প্ৰতিশ্ৰুতি লৈছোঁ। একেই অৱস্থা গাঁওখনৰ এই বাঁহৰ দলংখনৰো, নহ'ল আজি পৰ্যন্ত পকীকৰণ। ডিজিটেল ইণ্ডিয়াৰ যুগত এইদৰে বাঁহৰ দলঙেৰে ঢলং পলং, আৰু বাঁহৰ দলঙেৰে গাঁওবাসীয়ে অব্যাহত ৰাখিছে বিপদসংকুল যাত্ৰা। দলংখনৰ ওপৰেৰে পাৰ হৈ যোৱা লোকসকলেহে বুজিব দলংখনৰ অৱস্থা। সবকা সাথ সবকা বিকাশৰ শ্লোগানেৰে পৰিৱৰ্তনকামী চৰকাৰ আহিল, কিন্তু এইখন চৰকাৰেও উন্নয়নৰ নামত বুঢ়া আঙুলি দেখুৱালে। গঞা ৰাইজৰ স্পষ্ট কথা, প্ৰথমে ৰাস্তা দিয়ক, তাৰ পাছত ভোট লওক। এইটো বৰ পৰিতাপৰ বিষয়। আমি এনেই বছৰে বছৰে 5 বছৰ মূৰে মূৰে যিখিনি চৰকাৰ আহে, সেইখিনি চৰকাৰেতো এই অঞ্চলবাসীক ৰাইজক প্ৰতাৰণা কৰিছে, মিছা কথা কৈছে, ঠগিছে। কিন্তু এই বৰ্তমান যিখন চৰকাৰ চলি আছে, সেই চৰকাৰখনে কৈছিলে আচ্ছে দিন, সবকা সাথ সবকা বিকাশ। আপোনালোকে নিজে চাওক, এইটো সবকা সাথ সবকা বিকাশ হৈছেনে? বিকাশ যদি হ'ব লাগিলেহেঁতেন আমাৰ এই যিটো ৰাস্তা আপোনালোকৰ আগত যিটো ৰাস্তা দেখিছে, এই দলঙৰ লগত যিটো ৰাস্তা সংযোগ হৈ আছে, সেই ৰাস্তাটো এনেকুৱা হৈছিলে যে তাত মানে আপোনাৰ এম্বুলেঞ্চ এখন নাহে, মানুহ বেমাৰী নিবলৈ ঠেলা এখন ঠেলিবলৈ ইমান এটা সুবিধা নাই, যেনেকুৱা তাত থকা পুলখিনিৰ অৱস্থা নাই। আজিৰ পৰা 15 বছৰ আগত বনাই যিটো আলি আজিলৈকে একো হোৱা নাই। গতিকে তেনে এটা অৱস্থাত কেনেকৈ সবকা সাথ সবকা বিকাশ হ'ব?
আমি ভাবিছো আমার অকল সেইটোয় নহয়, এই যে শাকুটো দেখিছে আপনাদের, এই শাকুটো বা আমি আপনাদের যখন রাস্তা দেখিলে সেই তার আমার এইটাই কথা কইছো যে দলংটো হয়েছে কি যে এনেকা একটা দলং সাধারণত থাকি নালে আজি আজির দিনত ডিজিটাল ইন্ডিয়ার কথা কোয়া হয়েছে যে সময়ত। তো মই ভাবো এইটো বড় পরিতাপর কথা, আর রাইজে ঠিকই কৈছে যে তেওঁলোকে যদি এইটো নহয় আমি ভোট বর্জন করি বলছে, এইটো একটু ভাল কথা কৈছে, কারণ যদি তেওঁলোকে উঠি নাহে তেওঁলোকে প্রতিবাদ নকরে তেতিয়া এই কাম কোনোদিন হয়ে উঠিব।